এই যে নাকি দুনিয়া লাগে না সালজনি স্যার আচ্ছাকে দুনিয়া লাগে না অ গুন্ডা আকো বোর গুন্ডা আকো এই যে গুন্ডা রে গেছে না বোম গুন্ডা ওটা হয় না মাই ইউটিউব চেনেল মই কৰণ এতিয়া মই গৈ আছোঁ এন এছ পি চি আৰু এন এছ পি চি আপোনালোকক মই বিহু দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া মূলত বলক এতিয়া যাবলৈ যে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এই ভিডিঅ'টো চাই আছে ছাবস্ক্রাইব কৰিব আৰু নটিফিকেশ্যন অলটো কৰিব আহি পাই গ'লো পৰমণি ধান ইয়াত অলপ চকিনা চকিনা দি আপোনালোকে সদায় ভিডিঅ' দেখিছে মই ইয়াত আহিলে চকিনা চকিনা দিওঁ আজি এদিনত অকণমান এনজয় কৰোঁ আপোনালোকে চাই যাওঁ এতিয়া ষ্টাৰ্ট কৰিম আপোনাৰ আপোনালোকে মোৰ লগত চাই থাকক এতিয়া চাউলা দৰং পাই গ'লো এতিয়া কি কৰিব লাগিব চাউলা দৰং পালো নহয় চাউলা দৰং পাই গ'লো এতিয়া আমি চাহপাত খাওঁ অলপ এতিয়া চাহ খাব সোমাই আছো আপোনালোকে চাহ তাৰপিছত ছয় এটা মাৰি দিওঁ নেকি নামাৰো আপোনালোকে বেয়া হ'ব কিয় মাৰিবি কিয় মাৰিম বুলি কৈছে ফ্ৰেণ্ড কি কয় আৰু পিকনিক ইয়াত বহুতে খাই আছে এইটো কাৰণে অলপ নামি মেলি আপোনালোকে দেখুৱাব ট্ৰাই কৰিছোঁ আৰু ইয়াৰ ভিউটো আপোনালোকক এতিয়া মই দেখুৱাম তলৰ পৰা সদায়তো ওপৰৰ পৰাই চাই আপোনালোকে বহুত ভিডিঅ'তে ওপৰৰ পৰা পাৰ হৈছোঁ মই তাৰপিছত আজি তলতে তলেদি অলপ দেখুৱাব ট্ৰাই কৰিম আপোনালোকে চাই থাকক পিকনিক খাই আছে চাওক ইমান দূৰলৈ প্ৰকাশ নহ'ব পাৰে আপোনালোকে এনেই দেখুৱাইছোঁ অলপ এইফালে দেখিছে আপোনালোকে হিচাপ নাই আৰু য'ত আমি গৈ আছোঁ তাতো পাৰ্টি চলিছে নাই যদি নাই চলা এইটো গম নাপাওঁ আপোনালোকক দেখুৱাম আপোনালোকে চাই এনেই উৎপাত কৰি থাকে এনেই উৎপাত কৰি থাকে কাম মন নাই এনেই উৎপাত কৰি থাকে টেপটেপাই থাকে এনেই এনেই মুখত টেপটেপ কৰি থাকে এতিয়া মই গোগামুখ পাই গ'লো এতিয়া আমি লেফ্ট চাইড thank you.
আই পাই গলো আপোনালোক ইটা দেখাই আছো কি ধুনিয়া লোকেশন এরা ফালে যাও নেকি তো বল এ সাগরি হাই ভাল বনে কি রে কোন উঠিব না জানা আমি জানো এইটো তো কি অটোমেটিক জ্বলে এটা কাম কৰি দিব লাগিব নহয় এটা মোক হ'ব দে বাদে চেকটো নকৰে চেকটো এতিয়া নকৰে আৰু কেতিয়া কৰিব কৰিব গেটত সোমাই গ'লো আমি এতিয়া আপোনালোকে গৈ আছো বলক কি ধূলি মাৰিছে বে এন এছ পি চি ৰাস্তা বহুত বেয়া দেখোন কেন্দ্ৰীয় বিদ্যালয় এন এছ পি চি এখন কেন্দ্ৰীয় বিদ্যালয় স্কুল হয় আপোনালোকৰ এইটো অঁ ইয়াত জব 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 কৰাবিলাকে পঢ়িব পাৰিব ইয়াত অঁ এইটো এছ বি আই বেংক এ টি এম আপোনালোকৰ ফেক্টৰী কিবা আছে চাগে এইটো গম নাপাওঁ যাম এতিয়া ইয়াত পিছতকৈ স্পীড লিমিট স্পীড বিছ টুৱেণ্টি কিলো টুৱেণ্টিতকৈ ওপৰ গ'লে অলপ কিবা দিয়ে চাগে নাজানো বাৰু ইয়াত লিখা আছে স্পীড ইমান মানে ভিডিঅ' চাই থাকিব ইয়াতো পাৰ্টি চলি আছে সিহঁতৰ পিকনিক প্লেচ ভিতৰলৈ
DSLR লব নিদিয়ে DSLR লাই এবাক খেদিছে আৰু মোবাইলৰ ফোন লব দিয়ে এবাক এনেকে ইউটিউবৰ কাৰণে ভিডিঅ' বুলি দেখা এটা আপোনালোকক মই দেখুৱাই আছো ভিডিঅ'টা আৰু চাওক বেছিকে ভিডিঅ' ল'ব নিদিয়ে তাৰ কাৰণে ইমান ভিডিঅ' লোৱা নাই আৰু যদি ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব আৰু NSPC আহি ইয়াত DSLR নট এলাও আৰু এলাও হ'লে পুলিচে ডাইৰেক্ট আহি আপোনালোকক কিবা DSLR লৈ ল'ব পাৰে আপোনালোকে এইটো ভুল নকৰিব এপ ৰিচৰ্চত